কবিতাৰ শিৰোনাম বন্ধুত্ব, ৰচনা মাথু কবিতা, পাঠ ৰিয়াঞ্জ্যোতি শৰ্মা। চাওঁতে চাওঁতে আমাৰ সম্পৰ্ক মধুৰ হ'ল। নজনাকৈ আমাৰ সম্পৰ্কৰ এটি মিঠা নাম হ'ল। দুয়ো মিলি দিলোঁ আমাৰ সম্পৰ্কৰ নাম বন্ধুত্ব। আমাৰ সম্পৰ্ক এদিন সকলোকে দেখুৱাই আকাশ চুব। ঘাত প্ৰতিঘাতৰ মাজতো তোমাৰ এই বন্ধু তোমাৰ কাষত সদায় থাকিব। তুমি নজনাকৈ কেতিয়াবা তোমাৰ দুখৰ উমান ল'ব। দুখবোৰ নেওচি তোমাৰ মুখত এটি মিঠা হাঁহি আনিব। তোমাৰ হিয়াৰ দুখৰ পথাৰত এই বন্ধুই সুখৰ নামত এখন ফুলনি সাজিব। চাওঁতে চাওঁতে আমাৰ সম্পৰ্ক মধুৰ হ'ল। নজনাকৈ আমাৰ সম্পৰ্কৰ এতিয়া এবছৰ পাৰ হ'বৰ হ'ল। ধন্যবাদ।